মই এখন ঠাইৰ অতিথি মোক আমন্ত্ৰণ জনাইছিলে এটা চুক্তি কৰি চুক্তিত আকৌ মই নকৰোঁ কাৰণ কেলে মোৰ ব্যস্ততা বেলেগ কোনোবা কোনোবা মানুহে কথা পাতিছে কথা মৰ্মে আমি আহিছিলোঁ আৰু তেখেতসকলে যিটো চুক্তি কৰিছিলে সেই চুক্তিটো ৰূপায়ণ কৰিব পৰা নাই গতিকে কথাটো মই কৈ দিছোঁ খোলাকৈ কৈ দিছোঁ বুলনে এতিয়া আমাক এটা সময় দিছিলে আমি নিৰ্দিষ্ট সময়তে আমি আহি পাইছোঁহি এনেকুৱা নহয় যে আমি দেৰিকৈ আহিছোঁ বা বোলে মানুহ কোনে বোলে মদ পানী খাই বোলে ক'ব নোৱাৰা হৈ আছে এনেকুৱা নেকি নহয় নহয় মই সময়তে পাইছোঁ হা মোৰ তেনেকুৱা ৰেকৰ্ড আছে মাজুলীক খুব ভাল পাওঁ মাজুলীৰ এজনী ছোৱালীয়ে দুখ পালে লিখা মানুহ মই হা গতিকে তোমালোকে বেছি হেৰি নকৰিবা এতিয়া কথাটো হ'ল কি আমি আমি যিহেতু গান গাওঁ অকল মই অকলে গান নাগাওঁ মোৰ লগত ঢেৰ বাদ্যযন্ত্ৰী আহে এই মস্ত এটা ছাউণ্ড ছিষ্টেম লগাইছিলে দেখিছা এইটো ভাড়া কিমান হ'ব গম পাইছা গতিকে যথেষ্ট টকা পইচা খৰচ হ'ল গতিকে টকা পইচা নোপোৱাকৈ বা টকা পইচাৰ কথাটো ফাইনেল নোহোৱাকৈ আমিও আহিব নোৱাৰোঁ মোৰ বাধ্যবাধকতা থাকে কাৰণ কেলৈ সেই মানুহখিনিক মই পইচা দিব লাগিব ন তেওঁলোকেতো কমিটিৰ লগত কথা পাতি নাই অহা মোৰ লগত কথা পাতিহে আহিছে হয় সেই মানুহখিনিক কোনে পইচা দিব লাগিব মই পইচা দিব লাগিব প্ৰগ্ৰেম হওক বা নহওক আজি যে ছাউণ্ড ছিষ্টেমটো লগালেই তাৰ কাম হৈ গ'ল তাক মই পইচাটো দিব লাগিব দিব পাৰিলেহে মই গাওঁ বা মই মানো যদি দিব নোৱাৰোঁ মই এটা ধূৰ্ত হ'ব লাগিব হয় নহয় তেওঁক মই এটা কথা দি আনিছোঁ যে মাজুলীত এখন প্ৰগ্ৰেম আছে ইমানটো পইচা ল'বা তেওঁ আজি আহিছে তেওঁ কাম কৰিছে তেওঁ পইচাটো মই পাৰিশ্ৰমিকটো মই দিব লাগিব বাকী মই নিজে পাওঁ বা নেপাওঁটো পিছৰ কথা এতিয়া কমিটিয়ে যিটো চুক্তি কৰি আনিছিলে আমাক আনকি মানে এডভান্সটো আজি দিম কালি দিম আজি দিম কালি দিম কৰি আছিলে শেষ মমেণ্টত ক'লে যে আপুনি আহক আমি মঞ্চত উঠাৰ আগত আপোনাক পইচাটো দিম বললে তাৰপিছত ৰহ কথাটো সেই ক'ব লাগিব সেই ক'ব লাগিব সেই ক'বলৈ তাৰপিছত তেওঁলোকে শুন চাগে যোগাৰ কৰিব নোৱাৰিলে কিন্তু শেষ মুহূৰ্তত কমিটিৰে এজন ল'ৰাই নিজৰ মাকৰ পেঞ্চন একাউণ্টৰ পৰা এখন চেক দিছিলে মোক মই ক'লোঁ যে মই ইমানো তললৈ নামিব নোৱাৰোঁ যে তোমাৰ মা পেঞ্চন হোল্ডাৰ আৰু তেওঁৰ এখন চেক লৈ মই গান গাম তাতকৈ মই ফ্ৰীকৈ গান গাম যে যা মই গুচি আহিছোঁ এই হাফ পেনে পিন্ধি আছোঁ মই মই তাৰমানে পেঞ্চন হোল্ডাৰ মাইকী মানুহ মহিলা এগৰাকী শিক্ষয়িত্ৰী তেখেতৰ পৰা মই চেক লৈ গান গাবলগীয়াকৈ ইমান হেৰি নহয় বাকী অন্য কথাবোৰ দূৰত থোৱা এতিয়া কেইটা বাজিছে এটা বাজিছে হয় নাই হয় নহয় আমাক যিমানবোৰ অনুষ্ঠানলৈ মাতে ক'ৰবাত এটা বজাত উঠায় ক'ৰবাত দুটা বজাত উঠায় হা গতিকে অন্য অনুষ্ঠান থকা হ'লে আচলতে একো দেৰি হোৱা নাই অন্য অনুষ্ঠান নাছিল কাৰণে কিবা এটা খেলি মেলি হ'ল সৰ্বদুখ মৰিখন কৰি কমিটি ল'ৰাকেইটা ইয়াৰে ল'ৰা মই বিদেশৰ ল'ৰা নহয় মই মাজুলীক ভাল পাওঁ আহিছিলোঁ তেওঁলোকে যিমতে কৈছিলে সেইমতে টকা পইচা দিয়াকেইটা দিব পৰা হ'লে ভাল পাবলৈ কিন্তু দিব যিহেতু নোৱাৰিলে আহিলোঁ যেতিয়া কি কৰিম আমি গায়ে যাওঁনে কি এতিয়া হ'ল এতিয়া শুনা বিহুখন পাতে মানুহে মৰম চেনেহ বিলাক বোলে চবে নাচিম আৰু এইবোৰ বাকী কথা বাদ দিয়া বাকী কথা